Tomate, pato, ay, pato. এতিয়া আধা ঘণ্টাৰ আগত মোলৈ খবৰ এটা পঠালে এই আকস্মিকভাৱে বিদ্যুতত লাগি কণমানি শিশুটি মৃত্যু হৈছে বুলি। তথাপিতো মই ইয়ালৈ আহোঁ, স্থলীলৈ আহোঁ, দেখোঁ প্ৰায় তাঁৰডালৰ সমীপতে ছোৱালীজনী গুটি খাই পৰি আছে। ক'ত হৈছিলে ঘটনা? ঘটনাটো জুৰহুটীয়া গাঁৱৰ আমাৰ এই যোগেশ্বৰ গোহাঁই ঘৰৰ সন্মুখত সোণাৰ থানা পৰে বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত যিহেতু গাঁও মাটিত পৰিছিলে তাঁৰডাল ছিগি মাটিত পৰি থকা অৱস্থাত দেখা পাইছোঁ আৰু এই তাঁৰডালতে তেওঁ লাগি পেলাই মৃত্যু হৈছে। তাঁৰডাল আগৰ পৰা পৰি আছিল? আগৰ পৰা পৰি থকা নাই বুলি মই ৰাইজৰ মুখৰ পৰা শুনিব পাৰিছোঁ। কিছু সময় আগতে তাঁৰডাল পৰিছে বুলি ৰাইজে দেখিছে আৰু কাৰণ এই ৰাস্তাটোত ৰাইজ অহা যোৱা কৰি আছে আৰু কোনো ৰাইজে তাঁৰডাল দেখা পোৱা নাছিলে। হঠাতে তাঁৰডাল পৰি গৈছে বুলি জানিব পাৰিছোঁ আৰু তৎমুহূৰ্ততে ছোৱালীজনীয়ে কিবা অকণমান কিবা কাৰণতে কঁঠালটো দেখি পেলাই নেকি মোৰ বোধহয় কঁঠালটো দেখি পেলাই তেওঁ আগবাঢ়ি আহি লাইনত লাগি পেলাই তেওঁ মৃত্যু হৈছে। ছোৱালীজনীৰ বয়স প্ৰায় 4 বছৰ আৰু মাক দেউতাকৰ নাম আছিল, দেউতাকৰ নাম আছিলে হেমকান্ত গোহাঁই আৰু মাকৰ নাম জোনটি গোহাঁই। তেওঁলোকে কৰ্তব্যত থকা অৱস্থাত ঘূৰি আহিছিলে, পথাৰলৈ গৈছিলে, পথাৰত ৰোৱা মেলা কৰি আছিলে। ৰোৱা মেলাৰ পৰা ঘৰমুখীয়া হওঁতে দেখিলে কঁঠাল এটা, কঁঠালটো দেখিয়ে ছোৱালীজনীয়ে ততাতৈয়াকৈ মাকৰ হাতৰ পৰা এৰাই আহিছে। এৰাই আহি তেওঁ তাঁৰডাল মনিব নোৱাৰিলে চাবই, ঠিক তাঁৰতে লাগি পেলাই তেওঁ পৰি থকা আমি দেখা পাইছোঁ আৰু ইতিমধ্যে জানিব পাৰিছে যে ছোৱালীজনী মৃত অৱস্থাত আছে। আপুনি ক'ব বিচাৰে নেকি বিদ্যুৎ বিভাগৰ একাংশ কৰ্মচাৰী গাফিলতিৰ বাবে আজি শোকাবহ কথা? আজি বস্তুটো মানে এই বিষয়টো অলপ ক'ব বিচাৰোঁ যে এই বস্তু কেনেধৰণে হৈ পৰিব পাৰে, ইয়াৰ পৰা মাটিত পৰি থাকিব পাৰে। কাৰণ এইটো মূল ৰাস্তা বুলি ক'ব লাগিব, মূল পথ বুলি ক'ব লাগিব। এই ৰাস্তাটোত এই ছোৱালীজনীয়ে নহয় আৰু অনেক মানুহ অহা যোৱা কৰিয়ে আছে থাকে, গতিকে এইটি নহয় আৰু কিমান শিশু কিমান মানে মানুহ মৃত্যুমুখত পৰিলে আছে ঠিক নাই জীৱ। গতিকে মই তেওঁলোকক এটা কথা ক'বলৈ বিচাৰোঁ, তেওঁলোকৰ অকণমান কিবা অলপ গাফিলতি থকা নিচিনা আমি বুজি পাইছোঁ, আমি দেখিবলৈ পাইছোঁ। আৰু বন্য খুটাটো তাঁৰবিলাক বহুত তলত আৰু বহুত এতিয়াও ইমূৰৰ পৰা সিমূৰলৈ যদি চোৱা যায় তাঁৰডাল সম্পূৰ্ণ ওলমি থকা অৱস্থাতে দেখা পাইছোঁ, ওধৰ পৰা ওধৰলৈকে। আৰু এনেকুৱা এটা হেৰিবিলাক প্ৰাকৃতিক দুৰ্যোগত মানে বতাহ ধুমুহা বতাহ আহি আছে, ধুমুহা বতাহতো এই এনেকুৱা অলপ তেখেতসকলে চোৱা চিতাটো কৰ্তব্য আছিল বা তেওঁলোকৰ এইখিনি নিৰীক্ষণ কৰাটো কৰি এইবিলাক মেৰামতি কৰাটো মোৰ বোধেৰে এইবিলাক ঠিক কৰিব লাগিছিলে। আপোনাৰ পৰিচয়? মোৰ পৰিচয় মই এই লাটৰ গাঁও প্ৰধান, মোৰ নাম দিলীপ বৰা।